নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজি হৈছে 17 ডিচেম্বৰ আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। বিশ্বৰ অন্যতম ৰাষ্ট্ৰ হৈছে উত্তৰ কোৰিয়া। উত্তৰ কোৰিয়াত সুৰাপান কৰিলে চিধাই মৃত্যুদণ্ড। উত্তৰ কোৰিয়াৰ ৰাষ্ট্ৰপ্ৰধান হৈছে এইজন কিম জং উন। তেওঁৰ বিৰুদ্ধে প্ৰতিবাদ কৰিলেই চিধা মৃত্যুদণ্ড। এই মুহূৰ্তত জনাই আছো এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ। উত্তৰ কোৰিয়াৰ আজব নিয়ম কানুন আৰু সিদ্ধান্তৰ বাবে বিশ্বত জনাজাত। এতিয়া 11 দিনৰ বাবে উত্তৰ কোৰিয়াৰ জনতাই হাঁহিবও নোৱাৰিব, আনন্দও কৰিব নোৱাৰিব। ইয়াৰ কাৰণ কি জানি লওক। উত্তৰ কোৰিয়াৰ একছত্ৰী সম্ৰাট কিম জং উনে জাৰি কৰিছে এই নিষেধাজ্ঞা। আচলতে উত্তৰ কোৰিয়াই নিজৰ পূৰ্বৰ নেতা কিম জং উলৰ 10ম মৃত্যুবাৰ্ষিকী পালন কৰিছে। সেয়েহে আগন্তক 11 দিনৰ বাবে উত্তৰ কোৰিয়াৰ নাগৰিকে শোক পালন কৰিব লাগিব আৰু সেইবাবে ইয়াৰ লোকসকলে এইকেইটা দিনত হাঁহি আনন্দ এইবোৰৰ পৰা বিৰত থাকিব লাগিব। যদি কোনো লোকক সুৰাপান কৰা অৱস্থাত পোৱা যায় তেন্তে তেওঁৰ চিধাই মৃত্যুদণ্ড দিয়া হ'ব। এই কঠোৰ নিয়ম সমগ্ৰ বিশ্বত উত্তৰ কোৰিয়াৰ ৰাষ্ট্ৰপ্ৰধান কিম জং উনৰ এই নতুন কঠোৰ নিয়ম জনাজাত। এই মুহূৰ্তত জনাই আছো এক ৰাষ্ট্ৰৰ এক কঠোৰ নিয়মৰ কথা। খবৰ অনুসৰি কিম জং ইলে উত্তৰ কোৰিয়াত 1994 চনৰ পৰা 2011 চনলৈ শাসন কৰিছিল। উত্তৰ কোৰিয়াৰ এইগৰাকী শাসকৰ মৃত্যু 17 ডিচেম্বৰ 2011 চনত 69 বছৰ বয়সত হাৰ্ট এটেকৰ ফলত হৈছিল। ইলৰ পিছত তেওঁৰ তৃতীয় আৰু কনিষ্ঠ পুত্ৰ কিম জং উনে দেশৰ শাসনৰ বাগজৰি হাতত লৈছিল। ইলৰ পিছত তেওঁৰ তৃতীয় পুত্ৰ কনিষ্ঠ পুত্ৰ কিম জং উনে দেশৰ শাসনৰ বাগজৰি হাতত লয়। এতিয়া ইলৰ মৃত্যুৰ 10ম বাৰ্ষিকী সম্পূৰ্ণ হোৱা উপলক্ষে উত্তৰ কোৰিয়াৰ লোকক 11 দিনৰ শোক পালনৰ নিৰ্দেশ দিয়া হৈছে। পৰৱৰ্তী খবৰটো হৈছে কংগ্ৰেছৰ দৰে বিজেপিয়ে ঘৰত সিদ্ধান্ত নলয়। আজি দৰং জিলাৰ বিজেপিৰ নৱনিৰ্মিত কাৰ্যালয় মুকলি কৰি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই কটাক্ষ কৰিছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অনুষ্ঠানত নিজৰ ভাষণত তেওঁ কয় যে অনাগত দিনত 3টা ক আখৰৰ হাৰ মৰ্ম আগত ৰাখি আগবাঢ়িব ভাৰতীয় জনতা পাৰ্টি। প্ৰথমটো ক মানে কাৰ্যকৰ্তা, দ্বিতীয়টো ক মানে কাৰ্যালয় আৰু তৃতীয়টো ক মানে হলকুহ। অৰ্থাৎ আগন্তুক দিনত বিজেপি দলটোৱে কাৰ্যকৰ্তাক গুৰুত্ব প্ৰদান কৰি কাৰ্যালয় কুহ গঠন কৰি আগবাঢ়িব বিজেপি। মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰা অনুসৰি এই লক্ষ্যৰে ইতিমধ্যে অসমত 14খন জিলাত নতুন কাৰ্যালয়ৰ ব্যৱস্থা কৰিছে ভাৰতীয় জনতা পাৰ্টীয়ে। আনহাতে মধ্যপ্ৰদেশ, গুজৰাট আদি ৰাজ্যৰ দৰে অসমৰ বিজেপি আগবাঢ়িব বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কংগ্ৰেছৰ দৰে ভাৰতীয় জনতা পাৰ্টীয়ে কোনো ব্যক্তিৰ ঘৰত সিদ্ধান্ত গ্ৰহণ নকৰে, গ্ৰহণ কৰিলে কৰিব কাৰ্যালয়ত বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। পৰৱৰ্তী খবৰটো হৈছে সাংসদ আব্দুল খালেকে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰা মন্তব্যৰ প্ৰত্যুত্তৰ দিছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দুদিন পূৰ্বে কৈছিল যে 1983 চনত গৰুকুটিৰ ভূমিত অসমীয়া যুৱকক নৃশংসভাৱে হত্যা কৰা হৈছিল আৰু আজি মই গৌৰৱ অনুভৱ কৰোঁ যে 2021 চনত তাৰ অলপ হ'লেও প্ৰতিশোধ আজি আমাৰ অসমবাসীয়ে ল'বলৈ সক্ষম হৈছে। এই মন্তব্য হিমন্ত বিশ্ব শৰ্মাৰ আছিল আৰু এই মন্তব্য উল্লেখ কৰি সাংসদ আব্দুল খালেকেও কেইবাটাও মন্তব্য কৰিছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰা মন্তব্যৰ প্ৰত্যুত্তৰত সাংসদ আব্দুল খালেকে কৈছে যে তাৰ মানে ৰাজ্যৰ মুখ্যমন্ত্ৰীজনৰ মতে গৰুকুটিত সংঘটিত হোৱা অগ্নি সংযোগ এটা জনগোষ্ঠীৰ ওপৰত চলা অমানৱীয়তা, মইনুল হকৰ নিৰ্মম হত্যা আৰু লগতে তেওঁৰ মৃতদেহৰ ওপৰত জঁপিয়াই পৰা এটা প্ৰতিশোধ আছিল নেকি। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক এই মন্তব্য কৰিছে সাংসদ আব্দুল খালেকে। হিমন্ত বিশ্ব শৰ্মাই এটা কথা পৰিষ্কাৰ কৰি দিলে যে গৰুকুটিৰ উচ্ছেদ কোনো বেদখলৰ বিৰুদ্ধে নাছিল, এইটো কেৱল মাত্ৰ তেওঁৰ ৰাজনৈতিক লাভালাভৰ বাবে এটা প্ৰতিশোধ আছিল। সাংসদ আব্দুল খালেকে কৈছে যে গৰুকুটিৰ সম্পূৰ্ণ ঘটনা যে পূৰ্ব পৰিকল্পিত আছিল সেইটো কথা স্পষ্ট হৈ পৰিছে,
কিন্তু ডাঙৰ প্ৰশ্নটো হৈছে যে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই ৰাজনৈতিক হত্যাৰ বাবে অসম আৰক্ষীক অপব্যৱহাৰ কৰিলে নেকি ভোটৰ বাবে মই কেতিয়াও আবেগৰ আশ্ৰয় লোৱা নাই এই মন্তব্য আব্দুল খালেকৰ 1983 চনত সংগঠিত হোৱা মুছলমানৰ হত্যাৰ কথা নোকোৱাৰ বাবে মোৰ কিছুমান সমৰ্থকে অভিযোগ কৰিছিল কিন্তু মই ভয়ংকৰ অতীতক পুনৰজীৱিত কৰাৰ পৰা বিৰত থাকিবলৈ চেষ্টা কৰিছিলোঁ বুলি মন্তব্য কৰিছে আব্দুল খালেকে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এতিয়া অসমৰ মুখ্যমন্ত্ৰী হৈ নিজেই এটা বিশেষ জনগোষ্ঠীৰ ওপৰত চলা অমানৱীয়তা আৰু নিৰ্মমতাক ন্যায্যতা প্ৰদান কৰিবলৈ অতীতক চৰমভাৱে সাম্প্ৰদায়িক ৰং দিবলৈ চেষ্টা চলাই আছে এতিয়া মই আপোনালোকক ক'ব বিচাৰোঁ বুলি মন্তব্য কৰিছে আব্দুল খালেকে যে 1983 চনত কি হৈছিল নিউয়ৰ্ক টাইমছৰ বাতৰিটো পঢ়িবলৈ অনুৰোধ জনাইছে আব্দুল খালেকে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰা মন্তব্যৰ প্ৰত্যেকটো উত্তৰ দিছে সাংসদ আব্দুল খালেকে নিউয়ৰ্ক টাইমছৰ ৰিপৰ্ট মতে কমপক্ষে আনুমানিক 500 মুছলমান মানুহক হত্যা কৰা হৈছিল আৰু সকলোবোৰ ভাৰতীয় নাগৰিক আছিল এইটো কেৱল মাত্ৰ এটা হত্যাকাণ্ড নাছিল 1983 চনত চাউলখোৱা আৰু গৰুখুটিত হত্যাকাণ্ড সংঘটিত হৈছিল আৰু কোনে সংঘটিত কৰিছিল সেই হত্যাকাণ্ড বুলি প্ৰশ্ন কৰিছে 1983 চনৰ হিংসস্ত্ৰতাৰ চিকাৰ মুছলমানৰ উপৰিও 1983 চনৰ নিৰ্বাচনক সমৰ্থন কৰা বঙালী হিন্দু জনজাতিসকলেও হৈছিল তেওঁলোকে গণতন্ত্ৰ ৰক্ষাৰ বাবে নিজৰ জীৱন উৎসৰ্গা কৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে অসমীয়া ছোৱালী আৰু বোৱাৰী অসমৰ কিছুমান অঞ্চলত যাব নোৱাৰে তাত তেওঁলোকক দৰ্শন কৰা হয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কোন অঞ্চলৰ কথা কৈছে অনুগ্ৰহ কৰি স্পষ্ট কৰিব নেকি বুলি মন্তব্য কৰিছে সাংসদ আব্দুল খালেকে আব্দুল খালেকে কৈছে দৰ্শন আৰু হত্যা সকলো ঠাইতে হয় কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়াই তাক প্ৰতিৰোধ নকৰি সত্যক মিছা কৰি অপৰাধকীয় জনসংখ্যাৰ দিশে ৰং দিব বিচাৰিছে এই মানুহজনে অৰ্থাৎ মুখ্যমন্ত্ৰীজনে অসমৰ সাম্প্ৰদায়িক সম্প্ৰীতি আৰু ভাতৃত্বৰ সাংবিধানিক আদেশক ধ্বংস কৰিবলৈ বাৰে বাৰে এই অপচেষ্টা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তেওঁ শপত গ্ৰহণ কৰা সংবিধানৰ প্ৰতি চৰম অৱমাননা কৰি আহিছে এইটো এটা ডাঙৰ বিশ্বাসঘাতকতা বুলি মন্তব্য কৰিছে পৰৱৰ্তী খবৰটো হৈছে জেনেৰেল নাৰাৱানেক চিফ অৱ ষ্টাফ কমিটিৰ অধ্যক্ষৰ দায়িত্ব প্ৰদান কৰা হৈছে স্থলসেনাৰ মুৰব্বী জেনেৰেল MM নাৰাৱানেক চিফ অৱ ষ্টাফ কমিটিৰ নতুন অধ্যক্ষ হিচাপে নিযুক্তি দিয়া হৈছে 8 ডিচেম্বৰত শোকাবহ হেলিকপ্টাৰ দুৰ্ঘটনাত দেশৰ প্ৰথমগৰাকী CDS জেনেৰেল বিপিন ৰাৱাটৰ দেহাৱসান ঘটাৰ পিছৰে পৰা CDSৰ পদটো খালী হৈ আছিল যোৱাকালি জেনেৰেল নাৰাৱানে চিফ অৱ ষ্টাফ কমিটিৰ অধ্যক্ষৰ দায়িত্ব আনুষ্ঠানিকভাৱে গ্ৰহণ কৰিছে আন এটা খবৰ হৈছে বাংলাদেশৰ লগত ভাৰতৰ বন্ধুত্বক অগ্ৰাধিকাৰ দিয়াৰ বাবে এতিয়া নতুন পদক্ষেপ গ্ৰহণ কৰিছে ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে প্ৰতিবেশী ৰাষ্ট্ৰ বাংলাদেশৰ স্বাধীনতাৰ স্বৰ্ণ জয়ন্তী অনুষ্ঠানত যোগ দিয়া ভাৰতৰ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে আজি কয় যে যৌৱন অৱস্থাতে বংগবন্ধু শ্বেখ মুজিবুৰ ৰহমান নৈতিক সাহসৰ দ্বাৰা অনুপ্ৰাণিত হৈছিল আৰু বাংলাদেশৰ সৈতে বন্ধুত্বক ভাৰতে সকলো সময়তে সৰ্বোচ্চ অগ্ৰাধিকাৰ দি অহা বুলি উল্লেখ কৰি ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে কয় যে বন্ধুত্বৰ পূৰ্ণ সম্ভাৱনাক বাস্তৱায়িত কৰিবলৈ ভাৰত সকলো ধৰণে প্ৰতিশ্ৰুতিবদ্ধ যোৱাকালি বাংলাদেশৰ ৰাষ্ট্ৰীয় সংসদত ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে এই কথা উল্লেখ কৰিছে ৰাষ্ট্ৰীয় সংসদত অনুষ্ঠিত শ্বেখ মুজিবুৰ ৰহমানৰ জন্ম শতবাৰ্ষিকী আৰু বাংলাদেশৰ স্বাধীনতাৰ সোণালী জয়ন্তী উৎসৱত দেশখনৰ ৰাষ্ট্ৰপতি মোহাম্মদ আব্দুল হামিদ প্ৰধানমন্ত্ৰী শ্বেখ হাছিনা আৰু সংসদৰ অধ্যক্ষ ডক্টৰ চিৰিন চাৰ্মিন চৌধুৰী আৰু বংগবন্ধুৰ কনিষ্ঠ কন্যা শ্বেখ ৰেহেনাও উপস্থিত থাকে লক্ষণীয়ভাৱে বাংলাদেশবাসীক এই ঐতিহাসিক মুহূৰ্তত ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে ভাৰতৰ 130 কোটি জনসাধাৰণৰ হৈ শুভেচ্ছা জ্ঞাপন কৰিছে